কোনো অবস্থা নাই, ব্ল্যাক টাইলস ওপৰলে যাওঁতে সেইটো এটা পাৰ্ট, এইটো এটা পাৰ্ট, এইটো ড্ৰয়িং কাম ডাইনিং হয়, ইপিনে কিটচেন আছে। হোৱাইট টাইলছ যে অৱস্থা দেখিছে, কিটচেন, এইটো কিটচেন হয়, কিটচেনৰ লগতো এখন বেলকনি আছে, ধুনীয়াকৈ এনেকৈ ওলাব পাৰে আৰু, ধুনীয়া বেলকনি এখন আছে। বেডৰুমকেইটা দেখাই লওঁ, এইটো এটা বেডৰুম, এইটো নেক্সট, এইটো যেতিয়া সেই কাম আৰু কাম আছেই বাকী, এইখন বেলকনিখন দিৱালী লাইট লগাই থোৱা আছে, বেলকনি আমাৰ লাকি ইয়াতে বহি থাকে ধুনীয়াকৈ, বেলকনিখন ডাঙৰ হয়, সিপিনলৈকে আছে এইখিনি। বেলকনি দেখালোঁ, এতিয়া এফালে বেচিন চিংক বাথৰুম হয় এইকেইটা, টু টাইলছ, এটা এইটো, এইটো এইটো বেডৰুম, সেইটো পাৰ্ট চাই সি ঘূৰি ফুৰে আৰু ঘৰকেইটাৰ ভিতৰত, সেইটো পাৰ্ট, এইটো ড্ৰয়িং কাম ডাইনিং, হোৱাইট কৰি থোৱা আছে, এতিয়া কালাৰ চালাৰ হোৱাই নাই। এইফালে কিটচেন আছে, এইটো কিটচেন দেখিছে, কিটচেনত খিৰিকি, কিটচেন আকৌ এইটো এটা মাষ্টাৰ বেডৰুম, এইটো লগত বাথৰুম আছে, বাথৰুম হয় লগত এইখন বেলকনি, ইয়াতেও ইয়াতো লাগি ঘূৰি ফুৰে, এইখন বেলকনি হয়, বেলকনি তাৰপিছত বেলকনিখন থাকিলে বৰ ভাল লাগে আৰু জানে, আহি পেলাই লাগে, বহুত বস্তু কাম চলি আছে, খিৰিকি চিৰিকি, তাৰপিছত গোটেই ঘৰটো হোৱাইট টাইলছ হয়, এইটো এটা বেডৰুম, এইটো এটা বেডৰুম, একদম হোৱাইট টাইলছ, এইটো এটা বেডৰুম, এইটো এইটো এটা বেডৰুম, বাথৰুম হয়, বাথৰুম সকলোৱে ঘৰটোতো দেখিলেই, এতিয়া বাৰু আৰু কমপ্লিট হ'ল, এইটো কেইদিনমান আগতে কৰি থোৱা ভিডিঅ' আছিলে, তেতিয়া দৰ্জাখিনি লগোৱা হোৱাই নাছিলে, এতিয়া দৰ্জা লগোৱাৰ পিছতো বাৰু লুকটো দেখাম বেলেগ এটা ব্লগত, আৰু যিহে ঠাণ্ডা পৰিছে নহয় সেইকাৰণে জুই ফুৱাই আছে আৰু সকলোৱে মিলি, এইফালে দিদি বহি আছে আমাৰ ঘৰতে থাকে, সকলোৱে আগতে ভিডিঅ'ত লগ পাইছেই আৰু আইতায়ো কিবা কিবি কথা পাতি, আমি ইয়াতে আৰু পূৰা জুইৰ আমেজ লৈ আছোঁ। আৰু এটা কথা, যিসকলে নতুনকৈ ব্লগটো চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো টিপি দিব, বেল আইকনটো টিপি দিলে আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনছবোৰ পাই যাব, আৰু আপোনালোকে ভিডিঅ'ত দিয়া কমেণ্টছবোৰ পঢ়ি খুব ভাল লাগে, এনেদৰে মৰম দি থাকিব আৰু ভিডিঅ'জবিলাক চাই থাকিব। আৰু লগতে আজি এটা ৰেচিপিও শ্বেয়াৰ কৰিম, এইখিনিৰ পিছতে ৰেচিপিটো শ্বেয়াৰ কৰি দিয়া হ'ব, লাই পালেং দি বনোৱা মাছৰ জোল, আৰু ৰেচিপিটো এনজয় কৰিব আৰু কেনেকুৱা পালে জনাব। বাহু মাছ, বাহু মাছ আৰু ৰৌ মাছৰ মাথা, এইবিলাক চব মাছ আছে আৰু, সৰু মাছ, ডাঙৰ মাছ নোপোৱাবিলাক, সৰু মাছ, এই মাছখিনি মই আজি এয়া পালেং পাত, একদম ঘৰৰ পৰা অনা পালেং পাত, আৰু একদম লাই পাত, ফ্ৰেছ ফ্ৰেছ লাই পাত দি পেলাই বনাম, একদম গাঁৱলীয়া ষ্টাইলত, গাঁৱলীয়া মানে মানে এনেকৈ খায় আৰু মানুহবিলাক, একদম মছলা মাটি একো নিদিওঁ, চিম্পুলত দেখাওঁ ৰেচিপিটো কেনেকৈ চাই থাকক। প্ৰথমতে এতিয়া মই তেলটো এয়া গৰম হৈ গৈছে নহয়, গৰম হোৱাৰ লগে লগে মাছখিনি ফ্ৰাই কৰিম, আৰু এইখিনি একদম বিলৰ বাহু মাছ আছিলে, একদম লোকেল দেখিছে, পূৰা ফ্ৰাই হৈ আছে, আৰু লগতে সৰু মাছ খায়ো ভাল পাওঁ, তাৰো দুটা এটা দি দিছোঁ আৰু ভাঙোন, এইকেইটাও একদম বিলৰ লোকেল মাছ হয় গোটেইখিনি, ফ্ৰাই হৈ গ'ল, কেৰাহী এখন গৰম হ'বলৈ দিছোঁ, তেল একদম অকণমান দিছেনে, এইকণ তেল দিছোঁ, তেল বেছি খাব নালাগে আৰু নেলাগেও একচুৱেলি, এইখিনিতে গৰম হ'বলৈ দিওঁ,
তেলখিনি গরম হল মই এটা পিয়াজ দাও পিয়াজও জলকিয়া কাটি লৈছো কারণ আর একটু দিব না লাগে পিয়াজ জলকিয়াটো দিলো এটি যখন ফ্রাই হবে লাগে ইয়াতে দেখিছ না পিয়াজখিনি ফ্রাই হৈ গৈছে মই ইয়াতে এটা আলু কাটি দিছো আলুটো দিলে আপোনাৰ ঘন হ'ব খাবলৈ ভাল হ'ব আৰু আলুখন প্ৰথমতে অকণমান তেলতে ফ্রাই কৰিলো এয়া আলুখন অকণমান ফ্রাই কৰি ল'লো তাৰপিছতে ইয়াতে লাইট বা পালেং পাত সেইখিনি যিখিনি কাটি লৈছিলোঁ সেইখিনি দি দিলোঁ ইয়াতে নহয় আপুনি একো মা মচলা দিব নালাগে জিয়াইখিনি কমিবলৈ দিওঁ এইখিনি দেখিছেহে এসোপা হৈছে অকণমান হৈ থাকিব সেইখিনি এতিয়া ধুনীয়াকৈ হাই ফ্লেমত অকণমান হাই ফ্লেমতে থাকক হাতৰপৰা পানী ওলাব নহয় ঢাকনাখন দি দিম যে শাকখিনি কিমান কমি গ'ল সেইটো আন্দাজত নিমখখিনি দিম আপোনালোকে সোৱাদ অনুসৰি দি ল'ব আৰু মই আমি চামুচত কম দিছোঁ তাৰপিছতে এয়া হালধি দি দিম বচ আৰু একো দিব নালাগে একদম চৰি একদম নিৰোগী এইখিনি এতিয়া পানীখিনি যেতিয়া এইখিনি শাকৰ পৰা পানী ওলাব নহয় শাকৰ পৰা পানী নোলোৱালৈকে মই এতিয়া এইখিনি আধা চিমত মানে হেৰিয়ত গেছটো কম কৰি থৈ দিম মাজে মাজে চাম এয়া মই ঢাকনা দাঙি এনেকৈ সিজাই ল'লোঁ চাওকচোন এইখিনি এনেকৈ কৰি পেলাই পূৰা শাকৰ পানীটো যাবলৈ দিব লাগিব দেই ঠিকছেনে এতিয়া শাকৰ পানীটো নাইকিয়া হৈ গৈছে শাকৰ পাতো পানী ওলাই ন এটা লাই ভাত পালেং পাতত দিয়ে নবনাওঁ আৰু ইয়াতে আপুনি বিলাহী এটা কাটি দিব পাৰে মোৰ নাই দিয়া আৰু ইয়াতে এতিয়া এইখিনি দেখুৱালো নহয় এতিয়া গৰম পানী দি দিওঁ ইয়াত দেখিছে উতলা পানী দি দিছোঁ একদম একদম ধুনীয়াকৈ উতল যেতিয়া আহিব আমি এনেকৈ একদম চিম্পুলত বহুতে বনাই খাই নাখায় নাজানো দেই আমি কিন্তু খাওঁ কেতিয়াবা আৰু ইয়াতে উতল আহিলে মাছখিনি দি দিম উতল আহি গৈছে না দেখিছে নহয় এতিয়া মাছখিনি পেলাই দিব ইয়াতে এনেকুৱাকৈ একদম খাবলৈ গৰমে গৰমেহে খাবলৈ ভাল লাগে আকৌ দেই ঠাণ্ডা দিনত এইটো এটা একদম পুৰা হেৰি খাদ্য হয় একদম গৰমে গৰমে এইখিনি খাব এতিয়া আৰু ধনিয়া পাত কেইটামান দি নমাই থৈ দিয়াৰ কথা আৰু অকণমান উতলি ৰেডি হৈ গ'ল আৰু এতিয়া একদম বনাই খাব আৰু কমেণ্ট কৰিব ৰেচিপিটো কেনেকুৱা পালে